কোনোবাই এষাৰ বহুত ডাঙৰ কথা কৈ গৈছে। যাৰ ওচৰত ধৈৰ্য আছে তেওঁ পৃথিৱীৰ প্ৰতিটো বস্তু নিজৰ কৰিব পাৰে। নমস্কাৰ বন্ধুসকল, মই প্ৰীতম লৈ আহিছোঁ আজি সৰু এটা কাহিনী। কাহিনীটো আপোনালোকক বুজাই যাব জীৱনৰ এটা বহুত ডাঙৰ শিক্ষা। এই কাহিনীটো এজন এনেকুৱা ব্যক্তিৰ, যিজন ব্যক্তিয়ে বহু চেষ্টা কৰাৰ পাছতো জীৱনত সফল হ'ব পৰা নাই, বহু চেষ্টা কৰাৰ পাছতো তেওঁ জীৱনত সুখী হ'ব পৰা নাই, তেওঁ সদায় ছেটিছফেকশ্যন নাপায়, তেওঁ সদায় দুখী হৈ থাকিবলগীয়া হয় আৰু বহুত বেছি হতাশাগ্ৰস্ত হৈ পৰিল। তেওঁ এজন ডক্টৰৰ পৰামৰ্শ লৈ এজন মানসিক ৰোগীৰ ওচৰত গুচি গ'ল নিজৰ বেমাৰ ঠিক কৰিবৰ কাৰণে। তেওঁৰ বেমাৰটো আছিল বহুত কষ্ট কৰাৰ পাছতো তেওঁ কেতিয়াও জীৱনত সফলতা পোৱা নাই। তেওঁ যি কামেই ষ্টাৰ্ট কৰিছে তাতে কিবা এটা বাধাৰ সৃষ্টি হৈছে। যিটো বিজনেছ ষ্টাৰ্ট কৰে তাতে সদায় লষ্ট খায়, যিটো কৰিম বুলি ভাবে সেইটো সদায় কেতিয়াও কৰিব নোৱাৰে। যেতিয়া তেওঁ ট্ৰিটমেণ্টৰ কাৰণে গ'ল, সেই ডক্টৰজনে তেওঁৰ গোটেই প্ৰব্লেমছখিনি শুনাৰ পাছত তেওঁক নিজৰ চেম্বাৰলৈ লৈ গ'ল আৰু তাৰপাছত ক'লে যে কাইলৈ ৰাতিপুৱা আপুনি মোক মুকলি ফিল্ডত লগ কৰিব। ডক্টৰজনৰ কথামতে সেই মানুহজনে ৰাতিপুৱা মুকলি ফিল্ডলৈ ওলাই গ'ল। তেওঁ এইটো ভাবি আছে যে তেওঁ মোক ৰাতিপুৱা মুকলি ফিল্ডলৈ কিয় মাতিলে, তেওঁ মোৰ ট্ৰিটমেণ্টটো কি কৰিব, মুকলি ফিল্ডত যে মাতিলে তাত কি ট্ৰিটমেণ্ট হয় নেকি, তাত কি মই গ'লে ভাল হৈ যাম নেকি, মই হতাশা নোহোৱা হৈ যাম, মই জীৱনত সফলতা পাই যাম নেকি। খুব ভাবি চিন্তি যেতিয়া তেওঁ ৰাতিপুৱা গৈ সেই ঠাই পালেগৈ তেতিয়া দেখা পালে ডক্টৰজন তেতিয়ালৈকে অহা নাছিল। কিছু সময় ৱেইট কৰিলে, তাৰ ঠিক পিছতে সেই ডক্টৰজন আহি পাই গ'ল। তেওঁ সেই মানুহজনক লৈ ফিল্ডৰ সিটো মূৰে থকা এটা ডাঙৰ কেবিনলৈ লৈ গ'ল। সেই কেবিনটোত কিছুমান বল আছিল যিবিলাক ইলেক্ট্ৰিক বল আছিল আৰু সেই ইলেক্ট্ৰিক বলবিলাকৰ ভিতৰত এটা এনেকুৱা বল আছিল যিটো বলত এতিয়াও চাৰ্জ হৈ আছিল আৰু সেই বলটো গৰম হৈ আছিল আৰু তাত লাখৰ ওপৰত সৰু সৰু বল আছিল। ডক্টৰজনে ক'লে প্ৰথম প্ৰথম আপুনি এটা কাম কৰক, ইয়াৰ লাখ লাখ বলৰ ভিতৰত এনেকুৱা এটা বল আছে যিটো বলত এতিয়াও চাৰ্জ হৈ আছে আৰু সেইটো গৰম হৈ আছে, আপুনি সেই গৰম বলটো বাছি উলিয়াওক আৰু মোৰ ওচৰলৈ লৈ আহক, তাৰ পাছতেই আপোনাৰ বেমাৰ ভাল হৈ গুচি যাব, আপুনি জীৱনত যি বিচাৰিছে তাকে পোৱা আৰম্ভ হৈ যাব আৰু আপোনাৰ ট্ৰিটমেণ্ট আৰম্ভ হৈ যাব। ইয়াকে কৈ ডাক্তৰজন গুচি গ'ল। মানুহজনে এটা বল হাতত ল'লে, খুব ভালকৈ চালে, সেইটো ঠাণ্ডা, তাৰপিছত এইটো এটা চুকলৈ দলিয়াই দিলে, তাৰপাছত আকৌ এটা চালে, সেইটো বলো ঠাণ্ডা, তাৰপাছত আকৌ সেইটো চুকলৈ দলিয়াই দিলে। এটা দিন পাৰ হ'ল, দুটা দিন পাৰ হ'ল, তিনিটা দিন পাৰ হ'ল, চাৰিটা দিন পাল হ'ল। ইয়াৰ পিছত খুব খঙেৰে মানুহজনে ডক্টৰজনক ক'লে, মইচোন এতিয়ালৈকে সেই বলটো বিচাৰি পোৱাই নাই, বলটো বিচাৰোঁতেচোন মোৰ বহুত সময় গুচি যাব, আপুনি মোক কিয় এনেকুৱা কাম দি আছে। ডক্টৰজনে ক'লে আপুনি ধৈৰ্য ৰাখক আৰু সেই বলটো মোক বিচাৰি দিয়ক, দিয়াৰ লগে লগে আপোনাৰ প্ৰব্লেম ছল্ভ হৈ যাব কাৰণ সেইটোৰ পৰাই আপোনাৰ ট্ৰিটমেণ্ট আৰম্ভ হ'ব। মানুহজনেও নিজে ভাল হোৱাৰ আশাত, তেওঁ মানসিক যিটো হতাশা পাই আছে তাৰ পৰা মুক্ত হোৱাৰ আশাত বলটো বিচৰাত লাগি গ'ল। তেওঁ ডেইলি নতুন নতুন বল হাতত লৈ আৰু পৰীক্ষা কৰে, কিজানি বলটো গৰম নেকি, তাৰপাছত যেতিয়া দেখে যে ঠাণ্ডা সেইটো এটা চুকত দলিয়াই দিয়ে আৰু চুকত দলিয়াওঁতে তাতো বহুত বল জমা হৈ গুচি গ'ল আৰু তেওঁ কৰোঁতে এইটো এটা হেবিটত হৈ গ'ল। তেওঁ খুব খৰকৈ কৰিব পৰা হৈ গ'ল, খুব খৰকৈ এটা বল লৈ চুকলৈ দলিয়ায়, এটা বল লৈ চুকলৈ দলিয়ায় আৰু প্ৰায় এনেকৈ 20 দিনমান কৰাৰ পাছত এদিন তেওঁ অনুভৱ কৰিলে এটা বল তেওঁ হাতেৰে ল'লে আৰু সেই চুকটোলৈ দলি মাৰি দিলে। কিন্তু সেই সময়তে তেওঁৰ বহুত দেৰি হৈ গ'ল কাৰণ সেই বলটো তেওঁ অনুমান কৰিলে গৰম হৈ আছিল। তেওঁ চক খাই উঠিল, আজি 20 দিনৰ পৰা যিটো বল মই বিচাৰি ফুৰিছোঁ সেই বলটো মই পাইছিলোঁ কিন্তু মোৰ হাতৰ পৰা গুচি গ'ল, তাৰপাছত আকৌ সেই দমটোত বলটো বিচাৰিবলৈ লাগি গ'ল, যিমানে বিচাৰিলে সিমানে সেই বলটো বিচাৰি নোপোৱা হৈ পৰিল, আকৌ সেই বলটো সেইখিনিৰ মাজত ক'ৰবাত হেৰাই গুচি গ'ল। তেতিয়া তেওঁ সেই ডক্টৰজনৰ ওচৰলৈ গৈ ক'লে, ছাৰ মোৰ হাতত এটা ডাঙৰ ভুল হৈ গ'ল, মই বলটো হাতত পাইছিলোঁ কিন্তু যিহেতু মোৰ অভ্যাস হৈ গৈছিল যে বলটো মই চাই দলিয়াই গৈছিলোঁ, এই বলটো গৰম হৈ আছিল আৰু চাৰ্জ থকা বলটো মোৰ হাতত আহিছিল কিন্তু মই সেইটো দলিয়াই পালোঁ আৰু এই জুমটোৰ পৰা মই বিচাৰি পোৱা নাই কাৰণ ইয়াত অলৰেডি হাজাৰ হাজাৰ বলৰ ভিতৰত এইটো সোমাই গুচি গৈছিল। তেতিয়া সেই ডক্টৰজনে তেওঁক মাতি আনিলে নিজৰ কেবিনলৈ আৰু ক'লে, এইটোৱে হৈ গ'ল তোমাৰ বেমাৰৰ চলিউশ্যন, তোমাৰ প্ৰব্লেমৰ চলিউশ্যন। যেতিয়াই
প্ৰথম অৱস্থাত তোমাক এটা কাম দিয়া হৈছিল যে তুমি চাৰ্জ থকা বলটো বিচাৰি উলিয়াব লাগে, সেই গৰম বলটো বিচাৰি উলিয়াব লাগে। তেতিয়া তুমি খুব ধৈৰ্য সহকাৰে এটা এটা বল পৰীক্ষা কৰি আছিলা, আৰু যেতিয়াই তোমাৰ এইটো হেবিট হৈ গুচি গ'ল, পাছলৈ তুমি কামবিলাক ভালকৈ নকৰা হৈ গ'লা, বলটো চাই চাৰ দলিয়াইছা, বলটো চুই চাৰ দলিয়াইছা, আৰু তোমাৰ সেই যে মনোযোগেৰে কৰি থকা সেই যে কামৰ অভ্যাস সেইটো নাইকিয়া হৈ গ'ল। পাছলৈ তুমি কামবিলাক কৰিব লাগে কাৰণে কৰি গৈ আছা, আৰু সেইবাবে তোমাৰ হাতত বলটো অহাৰ পাছতে তুমি দলিয়াই পালা, তুমি গম নাপালা যে সেইটো বলেই তুমি আজিৰ পৰা বহু বছৰৰ বহুদিনৰ আগৰ পৰা বিচাৰি আছিলা, আৰু এইটো হৈ গ'ল তোমাৰ জীৱনৰ আটাইতকৈ মৰাত্মক ভুল, যাৰ বাবে তুমি জীৱনত উন্নতি কৰিব পৰা নাই, যাৰ বাবে তুমি জীৱনত সুখী হ'ব পৰা নাই, তুমি সফলতা পাব পৰা নাই। বন্ধুসকল, এই কাহিনীটোৰ দৰে আমাৰ জীৱনতো একেটা ঘটনাই ঘটি আছে। আমি যেতিয়াই কিবা এটা জব ষ্টাৰ্ট কৰোঁ, কিবা এটা বিজনেছ ষ্টাৰ্ট কৰোঁ, কিবা এটা কাম আমি কৰিবলৈ ষ্টাৰ্ট কৰোঁ, পোনপ্ৰথমতে সেই কামটো বহুত বেছি মনোযোগেৰে কৰোঁ। হয়তো সেয়া ইউটিউবত বনোৱা ভিডিঅ' হ'ব পাৰে, হয়তো আপুনি কৰা এটা বিজনেছৰ ষ্টাৰ্টিং হ'ব পাৰে, আপুনি কৰা এটা বেলেগ কাম হ'ব পাৰে, আপোনাৰ চাকৰিৰ কাম হ'ব পাৰে। ষ্টাৰ্টিঙত আমি সদায় বহুত মন দি সেই কামটো কৰোঁ, আমাৰ উদ্দেশ্য এটাই থাকে, আমি ইয়াত কামটোত সফল হ'ব লাগে। কিন্তু যেতিয়াই আমাৰ দিন গৈ থাকে, আমি সফলতাৰ ফালে আগুৱাই গৈ থাকোঁ, সেই সময়তে আমি ভুলটো কৰি পাওঁ, আমাৰ কামৰ পৰা সেই মনোযোগটো নাইকিয়া হৈ যায়। আমি যিমান মনোযোগেৰে কৰিছিলোঁ, যিমান চেষ্টা কৰি যিমান ভাল কৰিবৰ চেষ্টা কৰিছিলোঁ, সেই চেষ্টাখিনি নাইকিয়া হৈ যায়। পাছলৈ পাছলৈ আমি যাতে কৰিবহে লাগে সেইকাৰণে কৰা হৈ যাওঁ, আৰু যাৰ বাবে আমি আমাৰ লক্ষ্যত উপনীত হ'ব নোৱাৰোঁ, আৰু এইটো এটা মৰাত্মক ডাঙৰ ভুল আপোনালোকৰ প্ৰত্যেকৰ জীৱনত হৈ আছে। যিসকলে ভাবিছে যে চেষ্টা কৰিও ছাকচেছ এচিভ কৰিব পৰা নাই, মনত ৰাখিব, সফলতা সেইসকলে লাভ কৰে যিসকলে নিজৰ কামটো প্ৰতিদিনেই অলপমান হ'লেও ডেভেলপ কৰে, নিজকে সদায় ডেভেলপ কৰাৰ কাৰণে চিন্তা কৰে, প্ৰতিদিনে এখাপ ওপৰৰ কথা চিন্তা কৰে, অলপমান বেছি ভালকৈ কৰিবৰ চেষ্টা কৰে, সেইসকলে কেতিয়াও সফলতা নাপায়। যিসকলে এদিনতকৈ ইদিনা, তাৰপিছত আৰু এদিন বেলেগতকৈ অলপমান কম কমকৈ কষ্ট কৰি গৈ থাকে, আৰু আমাৰ জীৱনত আমি সেই ভুলটোৱে কৰি আছোঁ। সেই বলটোৰ নিচিনাকৈ আমাৰ যিটো লক্ষ্য আছে, সেই লক্ষ্যটোত পাবৰ কাৰণে আমাৰ যিমান দিনৰ প্ৰয়োজন, সিমান দিন আমি কাম কৰিবলৈ যেতিয়া আৰম্ভ কৰোঁ, প্ৰথম অৱস্থাত আমি প্ৰত্যেকটো কাম খুব সুন্দৰকৈ কৰোঁ, বহুত কষ্ট কৰি কৰোঁ, বহুত মেহনতি কৰোঁ। কিন্তু যেতিয়াই দিন গৈ থাকে, আমি কামবিলাকত মন নোহোৱা কৰি পেলাওঁ, কৰিব লাগে কাৰণে কৰি যাওঁ, আমাৰ বহুত দিনৰ পাছত সেই কোৱালিটিটো মেইনটেইন নহয়, যিটো কোৱালিটি আমি প্ৰথম অৱস্থাত কামত জইন কৰোঁতে আছিলোঁ, আৰু এইটোৱে হৈ গ'ল সফলতাৰ ৰহস্য। যদি আপুনি বিচাৰিছে যে আপোনাৰ লাইফত আপুনি যিটো গ'ল, আপোনাৰ যিটো লক্ষ্য সেইটো এচিভ কৰিব লাগে, তেনেহ'লে যিদিনালৈকে আপোনাৰ লক্ষ্যটো এচিভ নহয় সেইদিনালৈকে আপুনি কষ্ট কৰি যাওক, সেইদিনালৈকে প্ৰতিদিনেই প্ৰতিটো কাম আপুনি আপোনাৰ ফুল মেহনতেদি কৰক, আপোনাৰ 100% দি কৰক, নহ'লে আপোনাৰ লক্ষ্য সেই বলটোৰ নিচিনা হ'ব, চুই পাব, হাতেৰে গৰম পাব, কিন্তু অভ্যাসবশতঃ আপুনি দলিয়াই পেলাব। হয়তো আপোনাৰ লক্ষ্য আহি আপোনাৰ আগত থিয় হৈ গ'ল, আৰু আপোনাৰ এটা ভুলৰ কাৰণে, আপোনাৰ এটা সৰু মিষ্টেকৰ বাবে সেই লক্ষ্যটো আপোনাৰ হাতৰ পৰা গুচি গ'ল, আৰু তাৰ পাছত আপুনি কান্দি বা হতাশ হৈ একো লাভ নাই। বন্ধুসকল, কিছুমান সৰু সৰু ঘটনাই আমাক জীৱনত বহুত ডাঙৰ কথা শিকাই যাব পাৰে। ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে এটা লাইক কৰিবলৈ নাপাহৰিব, আৰু আপোনালোকৰ মতামত তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। মই প্ৰীতমে আজিলৈ বিদায় লৈছোঁ, তেতিয়ালৈকে চাই থাকক PS এস্পাইৰিং ফিল্মছ, যিটো চেনেলে আপোনাক জীৱনত এখোজলৈ আগুৱাই যোৱাত সহায় কৰিবই।